হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। আজি মই আপোনালোকৰ আগত টেগৰ এটা গেমিং মাউচ ৰিভিউ কৰিম আৰু আনবক্সিং কৰিম। ইয়াৰ নামেই হৈ গ'ল গেমিং ক্লোন মাউচ। আচলতে মাউচটো দেখাত একদম গেমিং, বহুত হাইফাই গেমিং মাউচৰ দৰে, কিন্তু আপুনি ৰিয়েল লাইফত চলাবলৈ তেনেকুৱা যিবোৰ 5,000-10,000 টকালৈ গেমিং মাউচ, সেইবোৰ নিচিনা এইটো চলাবলৈ নাপাব। কিন্তু লুকচ কিন্তু তেনেকুৱাই চিমিলাৰ লুকচ পাব, বহুত দামী মাউচ নিচিনা লাগে লুকচৰ পৰা চাবলৈ গ'লে। আৰু মই এইটো আজি আপোনালোকক আনবক্সিং কৰি দেখুৱাম আৰু কি কি ইয়াৰ ভিতৰত কেনেকুৱানো কি দিছে গোটেইখিনি কথা আপোনালোক চাব পাৰিব। চাওক এতিয়া মই বাকচটো আনবক্সিং কৰোঁ। এই মাউচটো কিন্তু ইমান দাম নহয়, আনবোৰ মাউচ এতিয়া লজিটেকৰ যদি গেমিং মাউচ লয় 4,000-5,000 টকা হয় যদিও, এই ইয়াৰ ইমান দাম নহয়, 1,000-1,200 টকাৰ ভিতৰতে আপুনি পাব। প্লাষ্টিকৰ বাকচৰ ভিতৰত দিয়াৰ উপৰিও ওপৰত পলিথিনেৰে মেৰিয়াই দিছে। এনেকৈ দেখিবলৈ চাওক, ধুনীয়াই মাউচটোৰ নামেই হৈ গ'ল গেমিং ক্লোন মাউচ। টেক কোম্পানীটোৱে আপোনাক সঁচাসঁচি বা ভাল গেমিং মাউচ বুলি বিকিবলৈ যোৱা নাই, এইটো তেওঁলোকে ডাইৰেক্টলি কৈছে যে গেমিং ক্লোন মাউচ। আগতে ক'লোঁ এইটো হৈ গ'ল মাউচটো। যোনডাল ৱেৰ হয় এইডাল নাইলন ৰছীডাল ৱেপ কৰা থাকে, ইউজি পইণ্ট। মাউচটো দেখিবলৈতো বৰ বেলেগ, ভয়ানক, বৰ বেলেগ ধৰণৰ মাউচ। এই হুইলটো চাওক কিমান ডাঙৰ হুইল। এইটো DPI বুটাম, DPI বুটাম আচলতে DPI মানে হ'ল ডেন্সিটি পাৰ ইঞ্চ, আপোনাৰ কিমান স্পীড আছে মাউচটো সেইটোৰ ওপৰত, সেইটো মানে DPI নিৰ্ণয় কৰে। আপোনাৰ ইয়াৰ DPIটো দিয়া আছে বহুত বেছি, মই ইয়াত 4,000 DPI বহুত স্পীড হ'ব বুলি দিয়া আছে, কিন্তু কেনেকুৱা হয় ৰিয়েল লাইফত গম পাম। আমি চাওক ইয়াত বেক চাইডে দুটা কভাৰ দিছে, কোনটো লগাই আপোনাৰ ইচ্ছা। গেমাৰ্ছ টেক গেমাৰ্ছ বুলি লিখে, এইটো পিছপিনে দিয়ে। ধুনীয়াকৈ ফিট হৈ গ'ল, দেখিবলৈ এতিয়া লুকচটো বেলেগ হৈ গৈছে। ইয়াৰ লগতে আৰু এখন দিছে, এইটো লগাবলৈও ইজি, খুলিবলৈও ইজি। এইখন এখন দিছে টেক গেমাৰ, এইটো সৰু হয়। একেবাৰে ইজি, দুটাই লুকচ বেলেগ বেলেগ হয়, এইটো চিলভাৰ হয়, এইটো ব্লেকত দিছে। আৰু এইবোৰ বুটামবোৰ ছফ্ট আছে হয়, আৰু এইপিনে বুটাম দিছে গেমিঙৰ কাৰণে। গেমিং মাউচত যেনেকুৱা ইয়াতো তেনেকুৱাই পাব, কিন্তু আপুনি চলাবলৈ অকণমান কম পাব সেইবোৰতকৈ, কিন্তু কোনোবাই যদি ষ্টাইল বিচাৰে এইবোৰ ল'ব পাৰে। বাই, এইটো ধুনীয়া মাউচ। আৰু মই ইয়াৰ আনবোৰ টেগৰ মাউচ, গেমিং মাউচ আপোনাৰ কালাৰ চেঞ্জিং হয়, এইটো কালাৰ চেঞ্জ হয় নে নহয় মই এবাৰ মোৰ কম্পিউটাৰত লগাই চাওঁ, কম গম পাম। ব্লু কালাৰ লাইট জ্বলিছে এতিয়া। গেমিং কালাৰ চেঞ্জ হয়, এইটো চাওক ইয়াতো আপোনাৰ লাইট জ্বলে, এইটো লাইট ৰেড হৈ গ'ল, অলপ অলপ পিছত নিজে নিজে চেঞ্জ হৈ গৈ থাকিব। এইটো চাওক বেলেগ হৈ গ'ল, ধুনীয়া। লুক ৱাইজ মই কওঁ এইটো বহুত কম দামত বহুত ভাল আপোনাৰ মাউচ দিছে। কিন্তু লুক ৱাইজটো বহুত ভাল বাৰু, কিন্তু গেম খেলিবলৈও তেনেকৈ একদম বেয়া নাপাব, ভালেই হ'ব। যিহেতু 4,000 DPI দিছে, স্পীডে হ'ব, কিন্তু আপুনি যোনটো ব্ৰেণ্ডেড গেমিং মাউচ থাকে সেইবোৰৰ লগত তুলনা কৰিব, বাকীবোৰ ক্ষেত্ৰত আপুনি চব ঠিক আছে, মাউচটো ল'ব পাৰে, ধুনীয়া মাউচ।
ভিডিওটো যদি মোৰ যদি ভিডিওবোৰ ভাল লাগে আপোনালোকে লাইক কৰিব আৰু যদি মোক কিবা ক'বলগীয়া থাকে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ভাল হৈছে ভাল বুলি ক'ব বেয়া হ'লেও বেয়া হৈছে বুলি ক'ব বা যদি আপোনালোকে কিবা দিহা পৰামৰ্শ দিবলগীয়া থাকে মোৰ কমেণ্ট বক্সতে জনাব আৰু মোৰ ভিডিঅ'বোৰ যদি উপযোগী বুলি ভাবে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব থেংক ইউ গাইজ আজিলৈ ইমানটোৱেই।